ইতিমধ্যে আমি 91তম শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশনৰ মূল আকৰ্ষণ নামঘৰৰ তোৰণত আছোঁ আৰু আমি নামঘৰীয়াও আছে আৰু ডিব্ৰুগড় জিলাৰ সেৱা বাহিনীৰ মিতুল চলিহাদেৱো আছে আৰু তেখেতৰ সংগীসকলো আছে। বাপ, প্ৰথমে আপোনাৰ পৰা মই জানিবলৈ বিচাৰিছোঁ, আপুনি মূল আকৰ্ষণ নামঘৰত কিমান দিনৰ পৰা আছে? ইয়াত থাকি কেনেকুৱা আছে? ইতিমধ্যেতো বিসৰ্জন হৈছে গুৰু আসন, কেনেকুৱা অনুভৱ হৈছে? খুবই ভাল লাগিছে, ভাল লাগিছে ন? সমস্ত ভকত বৈষ্ণৱ বাপ আই সমস্ত সেৱা বাহিনী সেৱক সেৱিকাৰ লগত সমস্ত সমস্ত কৰ্ম কৰি ভাল লাগিছে, ভাল লাগিছে ন? আপোনাৰ ঘৰ ক'ত আছিলে? তিনিচুকীয়া ফিলবাৰী, ফিলবাৰী ন? গাঁওখন নাম তিনিং বহলু মাজগাঁও। ধন্যবাদ। ইতিমধ্যে আমি ডিব্ৰুগড় জিলাৰ সেৱা বাহিনীৰ সম্পাদক মিতুল চলিহাদেৱৰ পৰা আমি যিহেতু সফলভাৱে সমাপ্ত হৈ ঘটি গ'ল 91তম শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশন, তেখেতৰ পৰা আমি জানিবলৈ বিচাৰিম তেখেতৰ অভিজ্ঞতা আৰু আগন্তুক দিনত আমাৰ কৰ্মজীৱনৰ কিদৰে আমি ইমান বৃহৎ অনুষ্ঠান এটা কিদৰে আমি কি দায়িত্ব পালন কৰিলে আমি সফলভাৱে অৰ্পণ কৰিব পাৰিম কৰ্মবিলাক, তাৰ বিষয়ে আমি চবুকৈ জানিবলৈ বিচাৰিছোঁ। কৃষ্ণ, শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91সংখ্যক বাৰ্ষিক অধিৱেশনস্থলীত ডিব্ৰুগড় জিলা শাখাৰ সেৱা বাহিনীৰ তৰফৰ পৰা গোটেই অধিৱেশনখন সফল কৰিবৰ কাৰণে যিখিনি পৰিকল্পনা প্ৰস্তুত কৰা হৈছিলে, ইতিমধ্যে সকলোখিনি পৰিকল্পনা আমি ইয়াত সুচাৰুৰূপে পৰিচালনা কৰিব চেষ্টা কৰিলোঁ। তাতে কিছু ত্ৰুটি বিচ্যুতি ৰৈ গৈছে, যিখিনি হয়তো আমাৰ অভিজ্ঞতাৰ কম বা অন্যান্য বতৰেও আমাক বিধি পথালি দিলে, কোভিডে আমাক জোৰোলা কৰিলে, ইত্যাদি ইত্যাদি সমস্যাবোৰৰ মাজত আমি যিকোনো প্ৰকাৰে অধিৱেশনখন আমি যথেষ্টখিনি সফল হ'লোঁ বুলি আশা কৰিছোঁ। ৰাইজেও আমাক যথেষ্টখিনি সহায় কৰিলে, বিভিন্ন দল সংগঠন জাতীয় অনুষ্ঠান প্ৰতিষ্ঠান আমাৰ আশে পাশে থকা আমাৰ যিবিলাক গ্ৰামাঞ্চলৰ ৰাইজ আছে, গতিকে সকলোৱে আমাক এই অধিৱেশনখন সফল কৰাৰ ক্ষেত্ৰত সকলোৰে অৱদান আছে। গতিকে এই আজি শেষ মুহূৰ্ত আজি আমাৰ নামঘৰ ভাগৰ আসন বিসৰ্জন দিয়া যিটো আমাৰ অনুষ্ঠান আজি ইয়াত অনুষ্ঠিত হৈছে, গতিকে এই অনুষ্ঠানত আমাৰ জিলা শাখাখনৰ প্ৰত্যেকখন আঞ্চলিক শাখাৰ পৰা বাপ বান্ধৱ আই মাতৃ সেৱক সেৱিকাসকল আহিছে, গতিকে আজি শেষ মুহূৰ্তত সকলো আৱেগিক এটা পৰিৱেশৰ সৃষ্টি হৈছে আৰু আমি অনাগত দিনত আকৌ এনেদৰে একত্ৰিত হোৱাৰ যিটো সৌভাগ্য, সেই সৌভাগ্যখন পাবৰ কাৰণে আৰু হয়তো বহু বছৰলৈ ৰ'ব লাগিব, অপেক্ষা কৰিব লাগিব। গতিকে আজি এই সকলোৱে সেইকাৰণে সকলোৱে আৱেগিক হৈছে, মৰ্মাহত হৈছে, দুখ প্ৰকাশ কৰিছে। গতিকে আমি শেষ মুহূৰ্তত এইটোৱে ক'ব বিচাৰোঁ যে আমি ডিব্ৰুগড় জিলা শাখাৰ পৰা যিসকল বিভিন্ন জিলা শাখাৰ পৰা বাপ বান্ধৱ আই মাতৃসকল আহিছিল, আমাৰ শুশ্ৰূষা কৰোঁতে হয়তো ক'ৰবাত ভুল ত্ৰুটিখিনি হৈছে, সমস্তজনৰ চৰণত আমি সেই ভুল ত্ৰুটিৰ মাৰ্জনাৰ কাৰণে ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ আৰু অনাগত দিনত সকলো ভকতৰ আমি এনেকৈ চৰণ দৰ্শন পাই থাকিম বুলি আশা কৰিলোঁ। ধন্যবাদ বাপ। ইতিমধ্যে আপুনি এজন সুবক্তা হিচাপেও পৰিচিত হৈছে, আপোনাক বহুতো ভাষণ আপোনালোকৰ কেন্দ্ৰীয় সেৱা বাহিনীত আমি নিজ গুণে শুনিছোঁ আৰু বাপসকলৰ মুখতো শুনিছোঁ। মই এটা আপোনাৰ পৰা সংলাপ এটা শুনিবলৈ বিচাৰিছোঁ। আপুনি ইমান ধুনীয়া সুবক্তা হিচাপে বক্তা দিছে কেন্দ্ৰীয় সেৱা বাহিনীৰ ওচৰত। আপোনাৰ যিহেতু আপোনাৰ অধীনত বহুতো সেৱা বাহিনী লোক থাকে, সেৱক সেৱিকা, তেখেতসকলক এটা জাগ্ৰত কৰিবলৈ আপোনাৰ এটা সংলাপ এটা দি দিয়ক। এতিয়া আচলতে সংলাপটো আমাৰ মুখত নাহিব, আচলতে আমি সভা সমিতিবোৰ কৰিলে যুৱক সেৱক সেৱিকাসকলৰ প্ৰতি উদ্দেশ্যি তেওঁলোকক অনুপ্ৰাণিত কৰিবৰ কাৰণে কিছু বক্তব্য ৰাখিবলগীয়া হয়, গতিকে সেইখিনি আমাৰ ভিতৰৰ পৰা সেই সময়ত আপোনা আপুনি আহে, আমি নভবাকৈ কিছুমান কথা ওলাই আহে, গতিকে সেইখিনি যদি কাৰোবাৰ অন্তৰত সাজ বহুৱাই যায় বা ভাল লাগে, কথাখিনি যেন অনুষ্ঠানটোৰ অগ্ৰগতি দিয়ে, সেৱক সেৱিকাসকলে উৎসাহিত হয়, গতিকে সেই কথাখিনি শুনি আমাৰো ভাল লাগে। যি কি নহওক সেইখিনি সেই তেনেকৈ আপোনা আপুনিয়ে ওলাই যায় আৰু, সেইখিনি আমাৰ কোনো পৰিকল্পনা তেনেকৈ নাথাকে, সেইখিনি গুৰুজনাৰ কৃপা বা ভগৱন্তৰ কৃপাতে সেইখিনি হয় বুলি আমি ভাবোঁ। বহুতো ঘাত প্ৰতিঘাত আমি নিশ্চয় পাৰ হৈ আহিছোঁ, কৰোণা হওক,
বৰষুণেই হওক বতৰেই হওক এয়া ইতিমধ্যে আমাৰ সফলভাৱে সমাপ্ত ঘটিল। নিশ্চয় আপোনাৰ অনুভৱটো কেনেকুৱা হৈছে তাৰ পৰা কৈ আপোনাৰ ওচৰৰ পৰা আমি বিদায় মাগিম। অনুভৱ মানে অভিজ্ঞতা বহুত বুটলিলোঁ, সেইটো এটা প্ৰথম কথা। বহু নজনা কথা শিকিলোঁ, বহু গুণী জ্ঞানী লোকক লগ পালোঁ, বহু কথা শিকিব পাৰিলোঁ, বহু কথা শুনিব পাৰিলোঁ। গতিকে আমি যিখিনি শিকিলোঁ, আমি এইখিনি বুজিলোঁ, যিখিনি জানিলোঁ, অভিজ্ঞতা বুটলিলোঁ, সেইখিনিকে আমি অনাগত যিখন জোনাই অধিৱেশন আছে তেওঁলোকক আমি সেইখিনি ভুল ত্ৰুটিখিনি বা আমি যিখিনি আঙুলিয়াই দিব পাৰোঁ, দেখুৱাই দিব পাৰোঁ, সেইখিনি আমি পৰৱৰ্তী অধিৱেশনত আমি নিশ্চয় ডিব্ৰুগড় জিলা শাখাৰ সেৱাবাহিনীৰ তৰফৰ পৰা সেইখিনি তেওঁলোকৰ সহযোগিতাখিনি আগবঢ়াই। ধন্যবাদ আপোনালোকৰ দুইজনলৈ, সুস্বাস্থ্য দীৰ্ঘায়ু কামনা কৰিছোঁ। ধন্যবাদ। কৃষ্ণ শংকর গুরু হরি রাম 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 রাম। জয় গুরু শঙ্কর বাগ্মীবৰ ককা নীলমণি ফুকন সমন্বয় ক্ষেত্রত আয়োজন করা শ্রীমন্ত শঙ্করদেব সংঘর 91 সংখ্যক বার্ষিক অধিবেশন উপলক্ষে আপনা হবলৈ এয়া নিবেদন করছো শীর্ষ গীত। অধিবেশনখনির তাৎপর্য আর ডিব্রুগড় জেলার ঐতিহ্য ঐশ্বর্য সমাজ আর সংস্কৃতি সামরি প্রস্তুত করা এই গীতটি রচনা করেছে হিতেশ শইকীয়ায়। গীতটিত সুর আরোপ করেছে বিশিষ্ট শিল্পী বিপিন চাউদাং, অমল গগৈ আর হিতেশ শইকীয়ায়। গীতটিত কণ্ঠদান করেছে বিশিষ্ট শিল্পী বিপিন চাউদাং আর কল্পনা মরাণে। সহযোগী শিল্পী রূপে আছে নম্রতা ফুকন আর বিশ্বজিৎ সোনোয়াল। গীতটির সংগীত ব্যবস্থাপনা আর শব্দ সংমিশ্রণ ভাস্কর নীলম গগৈর। গীতটির পরিকল্পনা সাংস্কৃতিক উপসমিতি 91 সংখ্যক বার্ষিক অধিবেশন শ্রীমন্ত শঙ্করদেব সংঘ। গীতটি প্রকাশ করেছে আদরণী সমিতি 91 সংখ্যক বার্ষিক অধিবেশন শ্রীমন্ত শঙ্করদেব সংঘ। ডিব্ৰুগড় ডিব্ৰুগড় জিলা আমাৰ ডিব্ৰুগড় 91 সংখ্যক বাৰ্ষিক অধিৱেশন শ্ৰীমন্ত শংকৰদেৱ সংঘ। আমি জিলা ডিব্ৰুগড়ে সেৱাৰে আদৰিছো ভকতৰ পাবলে সান্নিধ্য।
সংখ্যক বার্ষিক অধিবেশন শ্রীমন্ত শংকরদেব ফেব্রুয়ারী মাহতে অধিবেশন পঁচিশ ছাব্বিশ সাতাইশ তারিখে ভকতক আদরি পবিত্র করিলে সমন্বয় তীর্থ হেতু বাঁধিলে বান্ধবই হরি নাম হৃদয়ত ললে গণন ভকতর হরি নাম ধনীরে ডিব্রুগড় জিলার ইতিহাস রচিলে জাতি ধর্ম বর্ণ পাহরি পেলালে গুরুজনার আদর্শ প্রতিষ্ঠা করিলে বান্ধবই ভকতির নিদর্শন দিলে